नमस्कार फ्रेंड्स, वेलकम बैक टू माय चैनल। तो आज आमी आरो एटा इंटरेस्टिंग भिडिओ লৈ আনিছো আপোনালোকৰ বাবে। আজি মই মোৰ ল্যাপটপটো অপাৰেশন কৰিম, মানে মই যোনটো SSD দেখাইছিলো আপোনালোকক, যোনখন SSD আনবক্সিং কৰিছিলো, যদি চোৱা নাই আই বাটনত দি দিম চাব। তো সেইখন SSD আজি কেনেকৈ ইনষ্টল কৰে ল্যাপটপ এটাত সেইটো মই আপোনালোকক দেখাম। এই ভিডিওটোত হোল প্ৰসেসটো দেখাম, লগতে RAM কেনেকৈ আপগ্ৰেড কৰিব পাৰি বা বেটাৰি কেনেকৈ ৰিমুভ কৰিব পাৰি বা হাৰ্ড ডিস্ক কেনেকৈ চেঞ্জ কৰিব পাৰি, গোটেইখিনি বস্তু দেখাম। গতিকে এই ভিডিওটো বনাব বহুতখিনি কষ্ট হৈছে মোক, একালগে মানে ৰেকৰ্ড কৰি কিনে নিজে মানে খুলিব মিলিব গোটেইখিনিত। গতিকে একদম ভিডিওটো আপোনালোকে লাষ্টলৈ চাব, যাতে আপোনালোকে মোৰ এই কষ্টৰ ফলখিনি বুজি পায়। লগতে যদি ভিডিওটো চাই ভাল পায় তেনেহ'লে লাইক এটা কৰি দিব, লগতে যদি আপুনি চেনেলটো নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। তো বলক এতিয়া আমি আৰম্ভ কৰোঁ, আমাৰ এই ল্যাপটপটোৰ অপাৰেশ্যন ষ্টাৰ্ট কৰোঁ। প্ৰথমতে আমি ল্যাপটপটো থৈ লৈছোঁ, এনেকৈ থৈ লৈ কিনে এতিয়া লাহে লাহে আমি এইখন হ'ল SSD, আপোনালোকে দেখিছে কিংষ্টনৰ এইখন SSD আমি আজি লগাবলৈ গৈ আছোঁ। আৰু যদি আপোনালোকক দেখাওঁ, এইখন হ'ল আপোনালোকে KD। তো ইয়াত আমি ইনচাৰ্ট কৰি কিনে আমি লগাব পাৰোঁ। তো এতিয়া ল্যাপটপটো মই পাঁচফাল কৰি লৈছোঁ। আৰু আপোনালোকে এইটো বস্তু ধ্যান ৰাখিব যাতে ল্যাপটপটো মানে সফ্ট সাৰফেসৰ ওপৰত ৰাখে, মানে তেতিয়াহে। মই যেনেকৈ বিচনাত লৈছোঁ, ইয়াত দেখিছে এইকেইটা হ'ল স্ক্ৰু, টোটেল 13টা স্ক্ৰু আছে। তো এই স্ক্ৰু এটা এটাকৈ আমি খুলিম এতিয়া। তো মই খুলিছোঁ, এই যোনটো স্ক্ৰু খুলিছোঁ, এটা খুলিলে আপোনালোকে যোনটো ল্যাপটপৰ এনে সাইডৰ পাৰ্টটো ওলাই আহে, কিন্তু আমি যেহেতু ভিতৰৰ পাৰ্টখিনিও চাম, গতিকে আমি গোটেইকেইটা স্ক্ৰু খুলিম। আৰু গোটেইকেইটা স্ক্ৰু খোলা হৈ গ'ল। এতিয়া আমি কি কৰিব লাগিব, আমি ইয়াতে মানে স্ক্ৰুকেইটা মই অলপ মানে জোকাৰি লৈছোঁ, যোনকেইটা বাকী আছিল। তো আপোনালোকে দেখিলে গোটেইকেইটা স্ক্ৰু ওলাই পৰিছে। তো এই টোটেল 13টা স্ক্ৰু আছে পিছফালৰখিনি, আৰু চব সেম সাইজৰ। তো এতিয়া আমি বেক পেনেলটো খুলিব ট্ৰাই কৰিব লাগিব। তো বেক পেনেলটো খোলাৰ আগত আপোনালোকে দেখিছে এই সাইডৰ ফালৰ পৰা যোনটো দামী, যোনটো এনে CD-ROM টাইপত সজাই থৈ দিয়ে, সেইটো ওলাই আহিলে এইটোৰ একো কাম নাই, কাৰণ ইয়াৰ জেগাত আমি KD ইনচাৰ্ট কৰিব লাগিব, য'ত আমি হাৰ্ড ডিস্ক ভৰাম মেইনখন, আৰু আমাৰ SSDখন আমি আমাৰ মেইন স্লটত ভৰাম। তো এইখন হ'ল KD, ইয়াতে আমি ভৰাম। কিন্তু আপোনালোকে ডাইৰেক্ট SSDখনৰ গোটেই ল্যাপটপটো নোখোলাকৈ এটা স্ক্ৰু খুলি কিনে ডাইৰেক্ট আপোনালোকে সেইখনত ভৰাব পাৰে। তো তাৰ কাৰণে মই এতিয়া ল্যাপটপৰ কেচিংটো খুলিব এখন কাৰ্ড লৈছোঁ। আপোনালোকে শাৰ্প অবজেক্ট মানে ব্যৱহাৰ নকৰিব, কাৰণ আপোনালোকৰ ইণ্টাৰনেল পাৰ্ট বেয়া হ'ব পাৰে, কেচি বা তেনেকুৱা টাইপৰ। আপোনালোকে ক্ৰেডিট কাৰ্ড, ডেবিট কাৰ্ড বা এনেকুৱা টাইপৰ বেয়া কাৰ্ড এখন ল'ব। তো এতিয়া মই মানে অপেনিং মানে ইয়াত খুলিবৰ কাৰণে ট্ৰাই কৰি আছোঁ, যাতে আমি এটা অপেনিং পাই যাওঁ খুলিবৰ কাৰণে। তো মই এতিয়া বনাই আছোঁ, আপোনালোকে দেখিছে ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ এইখিনি। আৰু ফ্ৰেণ্ডছ, এইটো ভিডিঅ' বনাব বহুত কষ্ট হৈছে, গতিকে ভিডিঅ'টো যদি আপোনালোকে অলপো ভাল পায় মোৰ যদি এই কষ্টখিনি, তেনেহ'লে লাইক এটা কৰি দিব, লগতে চেনেলটো যদি আপুনি নতুন হয় তেনেহ'লে ছাবস্ক্ৰাইব কৰি দিব। তো এতিয়া আপোনালোকে দেখিছে যে মই লাহে লাহেকৈ খুলি একদম ইজি হয়, মই কেচিংটো খুলি দিলোঁ। এতিয়া বেক পেনেলখন খোলা গ'ল ল্যাপটপৰ। তো যদি মই আপোনালোকক দেখাওঁ, এইটো হ'ল ল্যাপটপৰ বেক সাইডটো, আপোনালোকক এনেই মই দেখাই দিছোঁ, জাষ্ট আপোনালোকে চাই থাকক। তো এনেকুৱা টাইপৰ বেক সাইডটো আপোনালোকে দেখিছে, ভিতৰৰখিনি কেনেকুৱা, ল্যাপটপৰ ক'ত কি বস্তু আছে আপোনালোকক মই দেখাম বাৰু। কিন্তু এয়াই হ'ল মানে বস্তু। এইখন হ'ল আপোনালোকে দেখিছে ইয়াৰ বেক পেনেল। তো বেক পেনেলখন এনেকুৱা হয় ল্যাপটপৰ। ইয়াত ফেন্ট আছে, হাৱা মানে ইয়াৰ হিট যাবৰ কাৰণে। তো এনেকুৱা টাইপৰ। এইখন RAM আপোনালোকে যে দেখিছে, এইখন RAM, তাত RAM। তাৰপিছত এইখন হ'ল হাৰ্ড ডিস্ক, আৰু এইটো হ'ল হিট সিঙ্ক। তাৰপিছত এই গৰমখিনি যায় বাহিৰত ফেনৰ জৰিয়তে ই গুচি যায়। তো এতিয়া আমি কি কৰিম, এতিয়া আমি চাম যে এই ৰেমখন যদি আপোনালোকৰ RAM চেঞ্জ কৰিব লাগে কেনেকৈ কৰিব লাগিব। জাষ্ট আপোনালোকে কি কৰিব লাগিব, টিপি দিব লাগিব দুটা সাইডে ধৰি, ৰেমখন ওলাই আহিব। সো দেখিছে আপোনালোকে কি ধুনীয়াকৈ ৰেমখন ওলাই আহিল। তো এইখন হ'ল DDR4 RAM হয় ফ্ৰেণ্ডছ। তো আপোনালোকে দেখিছে এইখন মানে ইয়াত 8GB আছে, কিন্তু এইখন হ'ল মানে 4GB DDR4 RAM। তো এই ৰেমখন এতিয়া লগাবৰ কাৰণে একদম ইজি হয়, একদম আপোনালোকে জাষ্ট ধৰি কিনে ক্লিপ টাইপৰ থাকে, কটাককৈ এটা মাত উঠে, জাষ্ট লগাই দিলে হ'ল। তাৰপিছত এনেকৈ প্ৰেছ কৰি দিলে হ'ল, এইটো বহি যাব নিজে নিজে। তো চাইছে আপোনালোকে ধুনীয়াকৈ বহি গ'ল ৰেমখনো। তো ৰেমখন বহি গ'ল। তো এইটো এতিয়া বেটাৰী, কিন্তু যিকোনো কাম কৰাৰ আগত আপোনালোকে বেটাৰীটো খুলি ল'ব ফ্ৰেণ্ডছ, কাৰণ বেটাৰীটো খুলি ল'লেহে, বেটাৰীটো খুলি যাতে পাৱাৰ একো নাপায় ল্যাপটপটো। তো এতিয়া মই বেটাৰীটো খুলিম, তাৰ কাৰণে কেইটামান স্ক্ৰু খুলিব লগা হ'ব। তো এইখিনি মই ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ, আপোনালোকে চাওক। তো বেটাৰীটো আমি কেনেকৈ খুলিম এইটো গম পাম আমি।
তো বেটাৰীটো খোলাৰ টাইমত চাব লাহে লাহে আপোনালোকে তাৰ কেডাল টানিব নালাগে জাষ্ট বেটাৰীটো ধৰি কিনে ওপৰৰ ফালে কৰি কিনে অলপ লাহে লাহে ইফাল ইফাল কৰি কিনে আপোনালোকে টানি দিব আপোনালোকৰ এই চাওক ওলাই আহিল ধুনীয়াকৈ তো বেটাৰীটো ৰিমুভ হৈ গ'ল এতিয়া বাকী কামখিনি কৰিব পাৰিম এতিয়া SSDখন আপোনালোকে জাষ্ট ইয়াত আকৌ স্ক্ৰু নাই জাষ্ট প্ৰেছ কৰিব লাগে এটা পিন টাইপৰ থাকে পিছফালৰখিনি জাষ্ট ধৰি কিনে এনেকৈ টানি কিনে উঠাই দিব লাগে জাষ্ট এই চেম্বাৰটোৰ পৰা আপোনালোকে দেখিছে তো ধৰি কিনে মই জাষ্ট টানি কিনে বেছি প্ৰেছ নকৰিব বেছি প্ৰেছাৰ নিদিব জাষ্ট ধৰি কিনে এনেকৈ চাওক খুলি আহিল ধুনীয়াকৈ তো এইখন হ'ল WD-ৰ 1 TB হাৰ্ড ডিস্ক ফ্ৰেণ্ড ভাল হয় কোম্পানীটো WD-ৰ হাৰ্ড ডিস্ক কিন্তু মই এই মেইন স্লটটোত আমি এতিয়া SSDখন লগাম এই কম্পাৰ্টমেণ্টটো দেখিছে আপোনালোকে ষ্টিল টাইপৰ এইটো মানে হাৰ্ড ডিস্কখনতে আছিল লগা আছিল লেপটপটোত আগৰ পৰা একো স্ক্ৰু নাই জাষ্ট ইয়াত লগাই দিলে হ'ল মিলাই কিনে তো আমি মিলাই কিনে এতিয়া SSDখন লগাই কিনে আমি এতিয়া SSDখন ইনচাৰ্ট কৰিম মেইন স্লট এইটো মেইন জায়গা হয় হাৰ্ড ডিস্কৰ তো ইয়াত আমি SSDখন লগাই দিলোঁ আপোনালোকে বেছি পুছ বা প্ৰেছ নকৰিব জাষ্ট এনে লগাই কিনে আপোনালোকৰ এটা কাটাককৈ এটা চাউণ্ড উঠিব তাৰ মানে গম পাব আপোনালোকৰ হৈ গৈছে মানে মেইন জায়গাত আপোনালোকে লাগি গৈছে তো আপোনালোকে দেখিছে মই এতিয়া লগাই আছোঁ এইখন তো ধুনীয়াকৈ এতিয়া আমাৰ SSDখন বহি গৈছে আমাৰ জায়গাত এতিয়া আমাৰ জাষ্ট কাম থাকিল কি আমাৰ যোনখন হাৰ্ড ডিস্ক আছে সেইখন এতিয়া এই কেডিখনত লগাম তো কেডিখন যোনখন মই কিনিছোঁ 400 টকাত এই কেডিখনত হাৰ্ড ডিস্ক লগাম তো ইয়াত পিন দেখিছে আপোনালোকে তো পিন সাইডে হাৰ্ড ডিস্কৰ পিন সাইড থাকিব আৰু কেডিখনৰ পিন সাইড থাকিব আৰু পিনে পিনে এনেকৈ আপোনালোকে মিলাই কিনে লগাই দিব হাৰ্ড ডিস্কখন আৰু কেডিৰ লগত আপোনালোকে দেখিছে কেইটামান স্ক্ৰু আছে তো এই স্ক্ৰুকেইটা যাতে হাৰ্ড ডিস্কখন বা SSDখন আপোনালোকৰ লৰি নাথাকে এই স্ক্ৰুকেইটা এই 4টা স্ক্ৰু আমি পিছফালে কেডিখনৰ লগাব লাগিব যাতে আমাৰ হাৰ্ড ডিস্কখন ওলাই নপৰে বা লৰি নপৰে তো এতিয়া মই স্ক্ৰু লগাম তো আপোনালোকে দেখিছে মই এটা এটাকৈ এতিয়া স্ক্ৰু লগাম আমাৰ কেডিখনত তো স্ক্ৰুটো সোমাই দিলোঁ মই প্ৰথম স্ক্ৰুটো এই যোনটো গোল দেখিছে এই গোল পিনটো মিলি যাব লাগিব হাৰ্ড ডিস্কখনৰ লগত এতিয়া গম পাব যে হাৰ্ড ডিস্কখন আমাৰ সঠিক ৰূপে মানে বহিছে আমাৰ চেম্বাৰটোত তো এতিয়া আমি কি কৰিম এটা এটাকৈ আমি ফাষ্ট ফৰৱাৰ্ড কৰি দিছোঁ এইখিনি স্ক্ৰুখিনি টাইট কৰি লৈছোঁ আগৰ দৰে এতিয়া আমি কি কৰিম আমি ধুনীয়াকৈ বেক সাইডেৰে এই যোনটো পিন দেখিছে পিনটোত লাগাকৈ আমি হাৰ্ড ডিস্কখন কেডিটোৰে সৈতে লগাই কিনে লগাই দিলোঁ এতিয়া ধুনীয়াকৈ আপোনালোকে পুৰণা জাগাখিনিতে আপোনালোকে কেডিটো ইউজ কৰিব পাৰিছে তো এতিয়া আমাৰ বেলেগ কাম নাই আৰু বেটাৰীটো লগাই দিলোঁ বেটাৰীটো একে আপোনালোকে তাৰত নধৰিব ৱায়াৰত নধৰিব জাষ্ট আগৰ দৰে সাইড দুটাত ধৰি কিনে যোনখিনি মিলাব চেষ্টা কৰিব যাতে লাগি যায় সেই বস্তুটোত যাতে সোমাই যায় তো আপোনালোকে দেখিছে মই সোমাই দিছোঁ তো এনেকৈ সোমাই কিনে আপোনালোকে টিপি ধৰিব জাষ্ট তাৰপিছত আমাৰ যোনটো বেটাৰীৰ স্ক্ৰু তো এই স্ক্ৰুখিনি জাষ্ট লগাই দিলে হৈ গ'ল আৰু তাৰপিছত আৰু বিশেষ কাম নাই আপোনালোকে দেখিছে মই অলপমান মানে যোনটো তাৰ আগখিনি ধৰি কিনে টানি সোমাই দিছোঁ তো সেনেকুৱা কৰিব লাগে যাতে আপোনালোকে কিন্তু আপোনালোকে ৱায়াৰত নধৰিব তো এতিয়া মই এটা এটাকৈ বেটাৰীৰ স্ক্ৰু আপোনালোকে দেখিছে লগাই দিছোঁ এইটো মডেল হ'ল Lenovo IdeaPad 330 তো এইটো বেলেগ লেপটপৰ কাৰণে এনেকুৱাই হয় প্ৰচেছখিনি ফ্ৰেণ্ডছ তো জাষ্ট আপোনালোকক দেখাই দিছোঁ তো এইটো আমাৰ SSD লগা হৈ গ'ল কেডি লগোৱা হৈ গ'ল হাৰ্ড ডিস্কত তাৰপিছত এতিয়া জাষ্ট বেক পেনেলটো লগাব বাকী আছে তো বেক পেনেলটো আপোনালোকে দেখিছে মই এনেকৈ বহাই দিছোঁ জাষ্ট বহাই কিনে মই ইয়াত জাষ্ট আকৌ আগৰ দৰে স্ক্ৰু এটা লগাই দিলেই হৈ গ'ল আৰু এতিয়া আমি বেক পেনেলটো জাষ্ট কি কৰিব লাগিব অলপ টিপি ধৰিব লাগিব যাতে ই আগৰ দৰে এটা মাত উঠিব টিপি ধৰাৰ লগে লগে সবখিনি যাতে টিপি ধৰাৰ লগে লগে এটা মাত উঠিব যাতে ই মানে ক্লিপটো লাগি যায় তো তেতিয়া আপোনালোকে গম পাব যে ক্লিপটো লাগি গৈছে কটক কটককৈ এটা আৱাজ উঠিব তেতিয়া আপোনালোকে গম পাব যে এই বেক পেনেলটো লাগি গৈছে তাৰপিছত আৰু ইয়াক স্ক্ৰুৰে আকৌ টাইট কৰি দিলে হৈ গ'ল ফ্ৰেণ্ডছ তো এনেদৰে অতি সহজে আপোনালোকে লেপটপটো খুলি কিনে যিকোনো পাৰ্ট ৰেম আপগ্ৰেড কৰিব পাৰে বা আপোনালোকে হাৰ্ড ডিস্ক আপগ্ৰেড কৰিব পাৰে SSD লগাব পাৰে নতুন তো যিকোনো টাইপৰ বস্তু কৰিব পাৰে অতি সহজে লকডাউনৰ ভিতৰত মই দোকানত নগ'লোঁ নিজে অৰ্ডাৰ দিলোঁ বস্তু আৰু নিজে ঘৰতে কৰিছোঁ আৰু পাৰিছোঁ এইখিনি বস্তু সো এইটো ভিডিও বনাব বহুত কষ্ট হৈছে একেলগে শ্বুট কৰি কিনে আপোনালোকক দেখাবৰ কাৰণে নিজে কৰিবৰ কাৰণে সো যদি মোৰ এইখিনি কাম অলপো ভাল পাইছে ফ্ৰেণ্ডছ তেনেহ'লে লাইক কৰিব লগতে এই ভিডিওটো শ্বেয়াৰ কৰিব বেলেগলৈ আপোনালোকে তো এইখিনিয়ে ক'লোঁ মই আজিৰ ভিডিওটোত এইখিনিয়ে আছিল ফ্ৰেণ্ডছ এনে ধৰণৰ ইণ্টাৰেষ্টিং ভিডিও মই লৈ আনিম তো এইকেইটা স্ক্ৰু বাকীকেইটা স্ক্ৰু এতিয়া মই লগাই দিম এটা এটাকৈ ধুনীয়াকৈ বেলেগ কাম নাই আৰু এতিয়া স্ক্ৰুকেইটা মই লগাই কিনে আপোনালোকক দেখাই দিম তো এটা লাইক কৰি দিব ভিডিওটো আৰু লগতে এনে ধৰণৰ ভিডিও চাবৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব যদি কৰা নাই থেংক ইউ